কোনো ৰোগী এজনক যদি আইচিইউত যাক ভেণ্টিলেটিভ কেয়াৰ ইউনিট অথবা সংকটজনক অৱস্থাৰ ৰোগীৰ বাবে চিকিৎসালয়ত থকা সুসজ্জিত বিশেষজ্ঞক ৰখা হয় তেনেহ'লে ৰোগীজন মৃত্যুৰ দিশে আগবাঢ়ে বুলি বহুতে ভুল ধাৰণা কৰে। কাৰণ সেই সময়ত ৰোগীৰ যান্ত্ৰিক বায়ু সঞ্চালনত ৰখা হয়। সেই সময়ত ৰোগীতকৈ আত্মীয়সকলেহে অধিক উৎকণ্ঠিত হোৱা দেখা যায়। পিছে এয়া উচিত নহয়, কাৰণ যান্ত্ৰিক বায়ু সঞ্চালন হৈছে জীৱন উদ্ধাৰকাৰী যন্ত্ৰহে। পিছে এই যন্ত্ৰটোৱে ৰোগীক কেনেদৰে জীৱনদান কৰে সেই বিষয়ে জানিবলৈ ইচ্ছা নহয়নে? আজি আলোচনাৰ থোৰতে এই বিষয়ে কিছু কথা অৱগত কৰিম। বিভিন্ন ৰোগৰ ক্ষেত্ৰত মেকানিকেল ভেণ্টিলেশ্যন ব্যৱস্থাৰ আশ্ৰয় লৈ আহিছে চিকিৎসকসকলে। তীব্ৰ শ্বসন বিফলতা, একিউট ৰেছপিৰেটৰী ফেইলিয়ৰ। এনে অৱস্থাত ৰোগীৰ হাওঁফাওঁ স্বাভাৱিক অৱস্থাত থাকে যদিও প্ৰথম অৱস্থাত শ্বাস প্ৰশ্বাস ব্যাহত হ'ব পাৰে। চিকিৎসকসকলে এনে ৰোগীৰ ক্ষেত্ৰত মেকানিকেল ভেণ্টিলেশ্যন ব্যৱহাৰ কৰি আহিছে। বিষক্ৰিয়াৰ ফলত মানুহৰ কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম বা স্নায়ুপেশী অসুস্থ হ'ব পাৰে। চিকিৎসা বিজ্ঞানত এই অৱস্থাটোক কোৱা হয় মাইলেটিছ, মোচৰা স্নায়ু প্ৰদাহ অথবা মায়'এষ্টেনিয়া। সাপে কামোৰা, জটিল ধনুষ্টংকাৰ ইত্যাদিৰ ফলত এই অৱস্থাৰ সৃষ্টি হ'ব পাৰে। এনে অৱস্থাত ৰোগীক উল্লেখিত ধৰণে আইচিইউত ৰখা হয়। স্বাভাৱিক শ্বাস প্ৰশ্বাস প্ৰক্ৰিয়া ব্যাহত হোৱাৰ ফলত দীঘলীয়া সময়ৰ ধৰি ৰোগী সংজ্ঞাহীন হৈ পৰিলে মেকানিকেল ভেণ্টিলেশ্যনত ৰখা হয়। অন্যান্য ক্ষেত্ৰবোৰ হ'ল হাওঁফাওঁ আক্ৰান্ত হ'লে, যেনে ফালমিনেণ্ট নিউমোনিয়া বা প্ৰাপ্ত হ'লে একিউট লাং ইনজুৰি। হাওঁফাওঁৰ ৰক্ত সঞ্চালনত ব্যাঘাত জন্মিলে মেছিভ পালমোনাৰী এম্বলিজম। একেদৰে হাওঁফাওঁত পানী জমা হ'লে পালমোনাৰী ইডিমা। চিৰকলীয়া হাওঁফাওঁৰ অসুখ COPD অথবা ক্ৰনিক অবষ্ট্ৰাকটিভ পালমোনাৰী ডিজিজ থাকিলে, হাঁপানি অথবা উৎফাই ৰোগে তীব্ৰ ৰূপ লোৱাৰ সময়ত উশাহ নিশাহত সহায় কৰা মাংসপেশী ক্লান্ত হৈ পৰিলে, প্ৰাৰম্ভিক শ্বসনৰ বিফলতা ইনচিপিয়েণ্ট ৰেছপিৰেটৰী ফেইলিয়ৰ পৰিলক্ষিত হ'লে চিকিৎসকে মেকানিকেল ভেণ্টিলেশ্যন সহায় ল'ব পাৰে। মাত্ৰাধিক শ্বাস প্ৰশ্বাসৰ আৰম্ভ হ'লে, মেদবহুল লোকৰ এবডমিনেল অংশ অস্ত্ৰোপচাৰৰ সময়ত, জটিল শল্য চিকিৎসা, হাওঁফাওঁৰ ৰোগ থকাসকলৰ ক্ষেত্ৰত, যিকোনো ৰোগৰ বাবে সৃষ্টি হোৱা সংকটজনক অৱস্থাত মেকানিকেল ভেণ্টিলেশ্যন সহায় লোৱা দেখা যায়। মস্তিষ্কত আঘাতপ্ৰাপ্ত ৰোগীৰ মগজুত চাপ বাঢ়িলে হেড ইনজুৰি এই অৱস্থা গ্ৰহণ কৰে। তদুপৰি মগজুত পানী জমা হোৱা ৰোগী তথা ষ্ট্ৰ'কত আক্ৰান্ত ৰোগীৰ ক্ষেত্ৰতো এই ব্যৱস্থা গ্ৰহণ কৰা হয়। অন্যান্য কিছু ৰোগৰ ক্ষেত্ৰতো মেকানিকেল ভেণ্টিলেশ্যন সহায় লৈ আহিছে চিকিৎসকসকলে। সেইবোৰ হ'ল মেনিঞ্জাইটিছ বা এনকেফেলাইটিছ, অপেন হাৰ্ট চাৰ্জাৰীৰ পিছত অৰ্গেনোফছফৰাছ বিক্ৰিয়া, চেৰিব্ৰেল মেলেৰিয়া ফেলচিফেৰাম, গ্ৰাম নিগেটিভ সেপ্টিচিমিয়া, যক্ষ্মা, ৰেবিজ, ডেংগু, চালমনেলা, খুচৰা ৰোগ, নিউমোনিয়া, কাৰ্ডিঅ'জেনিক শ্বক ইত্যাদি। এইখিনিতে পুনৰ জনাইছোঁ যে মেকানিকেল ভেণ্টিলেশ্যন অথবা যান্ত্ৰিক বায়ু সঞ্চালনে ৰোগীগৰাকীৰ কোনো শাৰীৰিক সংকটত ইংগিত নিদিয়ে, বৰং ৰোগীক আৰোগ্য কৰাৰ বাবেহে চিকিৎসকসকলে এই বিষয়ে বিশেষ পদ্ধতিৰ সহায় লৈ আহিছে। দীৰ্ঘদিন ধৰি আমি চিকিৎসা বৃত্তিৰ সৈতে জড়িত হৈ আহিছোঁ আৰু বহু সময়ত ৰোগী তথা আত্মীয়ৰ মানসিক অৱস্থা দেখি আহিছোঁ। সেয়েহে সকলো স্তৰৰ লোকৰ সুবিধাৰ বাবে এইখিনি যুগুত কৰা হ'ল। কোনো ৰোগীৰ ক্ষেত্ৰত
চিকিৎসালয়ত অথবা নাৰ্ছিং হোম কৰ্তৃপক্ষই এনে ব্যৱস্থা লোৱাৰ পিছত উৎকণ্ঠিত হোৱাৰ সকাম নাই। বৰং এই অৱস্থাই ৰোগীক সুস্থ কৰি তুলিব বুলিহে আশ্বাস হ'ব বুলি আশা কৰোঁ। ধন্যবাদ।